Hi, hello, welcome back my YouTube channel Dana Sir King. Dogolog aji amar poroshor biya ase. To biya pandal boni ase aro aha kaile biya. To ki jazuga hoise song to bolok. Lok pai golo amar koina kokai go. Bhai, ai go. Hi. Etia baki ki ba komi neki? Ha, amar nosur bhai. Ki sikho mile ase neki? Da ami khai la sikho khai. Sikho khai la de. Amar nosur bhai aise. আমি শিখর খাই লগত ভাল লাগিছে ইয়াৰ ভনীয়েকৰ বিয়া মানে মোৰ ভনীয়েকৰ বিয়া হয় নে এয়া দুইটাই এতিয়া আমি যাওঁ ভিতৰত গৈ তই যাবি নেকি মই দেখাই আছোঁ আৰু ইয়াৰ ডেকৰেশ্যন চলি আছে গাড়ী লগাই থৈছে ফুল লগাইছে তো চলো ভিডিওটো স্টার্ট করো চাই ভাল পালে ভিডিওটো লাইক করিব আর নতুন কোনোবা চাই থাকিলে মোর ভিডিওটো মানে মোর চ্যানেলটো সাবস্ক্রাইব করে দিব তো বলক ভিতর ডেকোরেশন বিলাক চাও তো ডেকোরেশন তো ভাল লাগিছে এইটো কইনা বহা বেৰ বনোৱা হৈছে আমার ডেকোরেট বাই প্যান্ডেল ৰঞ্জন টেন্ট হাউস ফৰকাটিং ইয়াৰ তলত আপোনালোকক ডিছক্ৰিপশ্যনত এড্ৰেছটো দি দিয়া হ'ব আৰু আপোনালোকে যোগাযোগ কৰিব এইজন মেইন মানুহে এই পেণ্ডেলৰ ইয়াত যিমান কাম চলি আছে ঠিক আছে আমাৰ ফৰকাটিং এয়া আমাৰ ফৰকাটিঙৰ পেণ্ডেল ফৰকাটিং পেণ্ডেল টেণ্ট হাউচ ৰঞ্জন টেণ্ট হাউচ ফৰকাটিং চাৰিআলিত আছে ৰঞ্জন টেণ্ট হাউচ কইনা নথকাৰ আগত মই পজিশ্যন এটা দি দিছোঁ আৰু কেনেকুৱা লাগিছে ক'ব ৱাও বিউটিফুল ডেকৰেশ্যন মজা লাগিছে তো এইটো বিয়েৰ হয় বিয়েৰত মই অলপ পজিশ্যন দি দিছোঁ আৰু তো ওপৰৰ ফুলখিনিও ভাল লাগিছে তামাম তো ভিতৰলৈ যাওঁ এতিয়া ভিতৰত গৈ কিনে চাওঁ কি হৈ আছে মোৰ লগত আপোনালোকৰ বলক তো প্ৰথমতো ইয়াত দেখি আছোঁ কি ডান্স ইয়াত ডান্স চলি আছে তো ডান্সৰ মিউজিককেইটা দিয়া নাই তো এতিয়া আমি গৈ আছোঁ আমাৰ কইনাৰ ওচৰত কইনা মেহেন্দি লগাইছা এই চাবাচ চা হাত দেখো এই আমাৰ কইনা ঠিক আছে আৰু বাকীটো আৰু গৈ আছোঁ চব দেখাই আছোঁ মাংস কটা চলি আছে এইটো গছাই গছাই এইপিনে এইপিনে কি কাটিছা তুমি চলি আছে মাংস মাছলি ফ্ৰাই হৈ আছে মাছলি ফ্ৰাই তো মাছলি ফ্ৰাই কৰি আছে আৰু আগলৈ তো এইফালে কাটি আছে মাছ আৰু সেইফালে ফ্ৰাই কৰি আছে মাছবিলাক আনি কটা হৈছে আৰু কাচি এই আগত কিবা কিবি আৰু চলি আছে আগলৈ যাওঁ এই আলু কাটি আছে বন্ধাকবি কটা হৈ গ'ল খাম আমি মাছ কটা চলি আছে আৰু এইফালে কি মিলাইছে তাৰপিছত ভাই যাম যাওঁ আমি গৈ থাকোঁ মাছ কাটিলে অহা কাইলৈ আহি খাম তো আমাৰ লগত আপোনালোকো আহিব অহা কাইলৈ বিয়া খাবলৈ এতিয়া চাওঁচোন কি ডান্স চলিছে ইয়াত পাগলা ডান্স কৰি আছে এই দেখিছোঁ
তাম পাগলা ডান্স কৰি আছো। তো পাগলা ডান্সৰ যিবিলাক মিউজিক আছে এইবিলাক নিদিওঁ, নহ'লে মোক কপিৰাইট লাগি যাব। তো চলো আজি ইমানতে সামৰণি মাৰিলোঁ। তো আমাৰ কইনাও নাচিবলৈ আহি গ'ল, কইনা জেঠুকা লগাই নাচি আছে, পুৰা ডান্স দি আছে, মানে চবে ডান্স ডান্সে ডান্স, সি কি জপি আছে লাইট লৈ। ভাল লাগিছে ভাল লাগিছে ভণ্টি, ধুনীয়া। তো আৰু আৰুনো কি আৰু গৈ থাকোঁ। এই বক কি কৰিছ, তো আমি আজি ইয়াতে ভিডিঅ'টো আমনি মাৰিছোঁ আৰু বাই হাই হাই দি। তো কি হ'ল, ডেগৰ চাউণ্ডবিলাক শুনাব নোৱাৰি কপিৰাইটৰ কাৰণে, অডিয়েঞ্চবিলাকক দেখাই দিছে একবাৰ, চব অডিয়েঞ্চ বহি আছে, ডান্স চাইছে, কইনা খবৰ ল'বলৈ আহিছে, মানে বিয়াৰ খবৰ ল'বলৈ আহিছে, চবে খবৰ লৈ আৰু বাকীবিলাক খুচিতে নাচিছে। আৰু বাইদেউ তোমালোকৰ চেহেৰাবিলাক চাওঁ, তাৰপিছত আৰু নেকি আৰু আমি আৰু ভিডিঅ'টো সমাপ্ত কৰোঁ। তো থাকি গৈছিলে আমাৰ কইনাৰ বৈয়েক। তহঁতিয়ে এনজয় কৰ আৰু পুৰা মাৰ ফটো। তো দোস্ত ভিডিঅ' ভাল ভাল লাগিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব নাপাহৰিব। তো আকৌ নেক্সট ভিডিঅ' লগ পাম, থেংক ইউ, বাই বাই, টাটা।